হ্যালো এভরিওয়ান, মই জুৰিয়া আপোনালোক সকলোকে মোৰ চেনেল জিকেছ ব্লগলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টোত মই আপোনালোকক দেখুৱাম মোৰ লিপ কেয়াৰ ৰুটিনটো। আচলতে মোৰ গাটো বিশেষ ভাল নহয়, বেমাৰ, গতিকে বেমাৰত কিমাননো শুই থাকিম আৰু শুই শুই ভাবিলোঁ এটা ভিডিঅ'কে বনাওঁ আপোনালোকৰ কাৰণে। আজিৰ ভিডিঅ'টো বহুত বেছি দীঘলীয়া বিষয়বস্তু একো নাই। আজি মই আপোনালোকক মোৰ লিপ কেয়াৰ ৰুটিনটোৱে দেখুৱাম বুলি ভাবিছোঁ আজিৰ ভিডিঅ'টোত। গতিকে সেই ভিডিঅ'টোকে লৈ আজি মই আপোনালোকৰ ওচৰলৈ আহিলোঁ। যদিও টপিকটো একেবাৰে সৰু কিন্তু ইম্পৰ্টেণ্ট হয়, গতিকে আপোনালোকে শেষলৈকে ভিডিঅ'টো চাব আৰু যদি ভাল লাগে তেনেহ'লে এটা লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰি দিব। গতিকে আহকচোন পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। লিপ কেয়াৰৰ ফাৰ্ষ্ট ষ্টেপটো হৈছে স্ক্ৰাব। স্ক্ৰাবৰ কাৰণে মই এটা মিশ্ৰণ তৈয়াৰ কৰি লৈছোঁ। এই মিশ্ৰণটোত মই দিছোঁ 1 চামুচ বিলাহীৰ ৰস, 0.5 চামুচ মৌ আৰু 0.5 চামুচ চেনি। এই মিশ্ৰণটো ভালদৰে মিলাই লৈ পেলাই মই এতিয়া আপোনালোকক এপ্লাই কৰি দেখুৱাম কেনেকৈ আমি স্ক্ৰাব কৰিব লাগে। মিশ্ৰণটো এনেকৈ ল'ব, লৈ ওঠত ভালদৰে এপ্লাই কৰি মাছাজ কৰিব। 3-5 মিনিট সময় মাছাজ কৰিব। এনেদৰে 3-5 মিনিট সময় মাছাজ কৰাৰ পিছত নৰ্মেল পানীৰে মুখখন ধুই পেলাব। এনেদৰে কৰিলে আমাৰ যদি ওঠত ক'লা দাগ থাকে সেই দাগবোৰ আঁতৰি যাব আৰু বিলাহী ৰসে আমাৰ ওঠখন সতেজ কৰি ৰাখিব, মৌয়ে আমাৰ ওঠৰ ছালখন ময়শ্চাৰাইজ কৰিব। গতিকে এই মিশ্ৰণটো আপোনালোকে সপ্তাহত 2 বাৰকৈ কৰিব, তেতিয়া সুফল পাব। ইয়াৰ নেক্সট ষ্টেপটো মই আপোনালোকক এতিয়া দেখ স্ক্ৰাবৰ পাছত মই এটা মাছাজৰ মিশ্ৰণ দেখুৱাম আপোনালোকক। মই জুৰি মাছাজ কৰিবলৈ আমি কি মিশ্ৰণ তৈয়াৰ কৰিছোঁ মই দেখুৱাম আপোনালোকক। ইয়াৰ কাৰণে আমাক লাগিব 4-5টা গোলাপৰ পাহি এনেকৈ আৰু 0.5 চামুচ গ্লিচৰিন। এই দুটা মিশ্ৰণ ভালদৰে মিহলাই ল'ব আৰু মিহলাই গোলাপৰ পাহিখিনি ভালদৰে গ্লিচৰিনৰ লগত মিলাই ল'ব, অলপ মোহাৰি ল'ব, মোহাৰি ৰসটো উলিয়াই ওঠত এনেদৰে মাছাজ কৰিব। এনেদৰে মাছাজ কৰিব 5 মিনিট সময়। এনেদৰে যদি আপোনালোকে সদায় কৰে তেতিয়াহ'লে আপোনালোকৰ উজুৰি গুলপীয়া হৈ থাকিব সদায়, গতিকে এনেদৰে কৰিবচোন। আৰু ইয়াৰ উপৰিও মই আপোনালোকক কেইটামান সহজ উপায় দিম। সেই উপায়কেইটা কৰিলেও আপোনালোকে গুলপীয়া উঠ এযোৰৰ গৰাকী হ'ব পাৰিব। প্ৰথমটো হৈছে আপোনালোকে যেতিয়া বাহিৰলৈ ওলাই যায় তেতিয়া এটা লিপ বাম লগাই যাব, কাৰণ লিপ বামটোৱে আমাৰ ওঠৰ ময়শ্চাৰটো লক কৰি দিয়ে আৰু তেতিয়া আমাৰ ওঠখন বেছি ড্ৰাই হৈ নাযায়। দ্বিতীয়তে আপোনালোকে সদায় যদি 1 কাপকৈ বীটৰুটৰ ৰস খাব পাৰে তেতিয়াহ'লে আমাৰ উজুৰি ভিতৰৰ পৰা সতেজ হৈ থাকে আৰু গুলপীয়া দেখা যায়। কিয়নো আমি যদি ভিতৰৰ পৰা সুস্থ হৈ থাকোঁ, ভিতৰৰ পৰা হেলদি হৈ থাকোঁ, তেতিয়া আমাৰ ছালেই হওক বা উঠেই হওক সকলোখিনি ধুনীয়া হৈ থাকে। সেইটো কাৰণে আপোনালোকে বীটৰুটৰ ৰস 1 কাপকৈ সদায় খাবলৈ চেষ্টা কৰিব। তৃতীয়তে পানী। পানী আপোনালোকে 8-10 গিলাচ সদায় খাব। পানীৰ পৰিমাণ কমি থাকিলেও আমাৰ উজুৰি শুকান যেন লাগে আৰু ছালবোৰ এৰাই যায়, গতিকে এনেদৰে আপোনালোকে পানী বেছিকৈ খাব। শাক পাচলি খাব, ফল মূল খাব। এইখিনি উপায় যদি কৰি থাকে আপোনালোকে নিজেই গম পাব আপোনালোকৰ উজুৰি আগতকৈ কিমান
সলনি হৈছে, কালাৰটো ৰংটো কিমান সলনি হৈছে। গতিকে এনেকৈ কৰিবচোন, আৰু এনেদৰে কৰিলে আপোনালোকে সুফল পাব। ইয়াকে কৈ আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ। যদি ভাল লাগে ভিডিঅ'টো তেনেহ'লে এটা লাইক কৰি দিব, কমেণ্ট কৰি জনাব ভিডিঅ'টো কেনে লাগিল, আৰু যদি ভাল লাগে তেনেহ'লে এটা শ্বেয়াৰো কৰি দিব। আৰু মোৰ চেনেলটোত যদি নতুনকৈ আহিছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, যাতে মোৰ চেনেলত আহি থকা সকলোবোৰ ভিডিঅ'ৰে ন'টিফিকেশ্যন আপোনালোকে পাই থাকে। গতিকে আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ। পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ অতি সোনকালেই আহিম। আজিলৈ বিদায় লৈছোঁ। সকলোৱে ভালে থাকক, সুৰক্ষিত থাকক। বাই বাই।